আইবটন দেখুৱাই আছো লামডিং রামকৃষ্ণ মিশনৰ পৰা রামকৃষ্ণ মিশন আহি পেলাই ইতিমধ্যে উপস্থিত আছেহি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা দেখুৱাই আছো হেয়া লামডিং যে রামকৃষ্ণ মিশন আহি উপস্থিত আছেহি আৰু আৰু আমি দেখুৱাই আছো হেয়া বৰ্তমান রামকৃষ্ণ মিশন আহি উপস্থিত আছেহি আৰু লগতে ইয়াৰ কেবাখনো পূজাৰ যে পূজালে যাব ইয়াৰ পৰা পুনৰ হুজাইটো কেবাটাও অনুষ্ঠান আছে হুজাইলেও যাব আমি দেখুৱাইছো ইয়াৰ বৰ্তমান ৰামকৃষ্ণ মিশন আহি মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত আছেহি ইয়াৰ পৰা তেওঁ হুজাইলৈ যাব হুজাইত কেবাটাও অনুষ্ঠান অংশগ্ৰহণ কৰিব লামডিঙত আজি প্ৰায় দুই তিনিটা স্থানত তেওঁ পূজা চাই তাৰপৰা তেওঁ হুজাইলৈ যাব মই দেখুৱাইছো সেয়া রামকৃষ্ণ মিশনত আহি মুখ্যমন্ত্রীগৰাকী উপস্থিত আছেহি আৰু আমি দেখুৱাই যাম আৰু ইয়াৰ পৰা তেওঁ পোনে পোনে যি বিধায়ক শিৱ শৰ্মালৈ যাব তাৰ পূৰ্বে আমি তেওঁৰ মতামত ল'বলৈ চেষ্টা কৰিম যদি সম্ভৱ হয় ইতিমধ্যে ৰামকৃষ্ণ মিশনৰ যি পূজা আছে তাতো তেওঁ ৰামকৃষ্ণ ক্ৰিয়া সমিতিৰ পূজাতো তেওঁ অংশগ্ৰহণ কৰিলে ইয়াত তেওঁ সাংবাদিকৰ সৈতে কথা পাতিব ইতিমধ্যে কৈছে যে সাংবাদিকৰ সৈতে কথা পাতিব ইয়াত সাংবাদিকৰ মন্তব্য গতিকে গীতা প্ৰাঞ্জল গীতাশ্ৰী আমি দেখুৱাই যাওঁ আমি মুখ্যমন্ত্ৰীগৰাকীয়ে পোনপটীয়াকৈ জনাব ইয়াত আমি তেওঁৰ মন্তব্য সংগ্ৰহ কৰিব পাৰিম তেওঁ ইয়াত তেওঁ মন্তব্য দিম বুলি কৈছে গতিকে আমি তেওঁৰ মন্তব্য সংগ্ৰহ কৰাৰ চেষ্টা কৰিম আমি দেখুৱাই আছো বৰ্তমান বিধায়ক শিৱ মিশ্ৰ আছে লগত তুলিৰাম ৰংহাং আছে কাৰ্বি আংলং চাইট সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য আৰু হোজাইৰ জিলা উপায়ুক্ত লাচিত কুমাৰ দাস আছে হোজাইৰ আমি দেখুৱাইছোঁ গতিকে লামডিঙত রাজ্য মুখ্যমন্ত্রীগী আপনি গ্রামীণবাসীয় এক বিশেষ দিনত আজি লগ পাবলৈ সক্ষম হয়েছে মহান দিন এক বিশেষ দিন এক পবিত্র দিন মহা অষ্টমী যেহেতু আজি মহা অষ্টমী